অসমৰ বিদেশী নাগৰিকৰ সমস্যাটোক লৈ বহুদিন কংগ্ৰেছে ৰাজনীতি কৰিলে এই সমস্যা সমাধান নকৰি জীয়াই ৰাখিলে বহু দলৰ ৰাজনীতি কৰিবলৈ সুবিধা হয় এই ভাষ্য জ্যেষ্ঠ ৰাজনীতিক তথা অধিবক্তা হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিদেশী সম্পৰ্কে বিজেপিৰ সাংসদ কামাখ্যা প্ৰসাদ তাছাই কৰা এক মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বৰ্ষীয়ান ৰাজনীতিকজনে এনেদৰে কয় আমি এটা বস্তু বুজি পাওঁ যে বাংলাদেশী ইছ্যুটো এইটো কিছুমান এটা ৰাজনৈতিক এটা ইছ্যু হিচাপে লৈ লৈছে কিছুমানে ৰাজনীতি কৰি আছে এইটো লৈ বুট খালি আছে বুট পাই আছে এই ইছ্যুটো যিমান দিন জীয়াই থাকিব কিছুমান পাৰ্টীৰ কাৰণে এই বস্তুটো ভাল হ'ব তেওঁলোকৰ কাৰণে কিন্তু গোটেই অসমৰ কাৰণে সামগ্ৰিক অসমৰ বিকাশৰ কাৰণে ডেভেলপমেণ্টৰ কাৰণে আজি এই এটা ইছ্যু আমাৰ মাজত ভেদাভেদ সৃষ্টি কৰি আছে এজন এটা জাতি এক এটা জাতিৰ লগত আমাৰ মাজত এটা ভুল বুজাবুজিৰ সৃষ্টি কৰি আছে খমন মানুহে এনেকে এটা আইডিয়া দিয়া হৈছে ইয়াতে লাখ লাখ বাংলাদেশী আছে এই গোটেই বস্তুটো এটা ডিজাইনত হৈ আছে বস্তুটো এইটো এনে হাৱা কাপোৱাত হোৱা নাই এইটো ডিজাইনে থৈ আছে যে এই বাংলাদেশীৰ কথা যেতিয়া আমি ক'ম আমি ইলেকশ্যনত এই কথাবোৰ কৈ ইলেকশ্যন আমি এই জিকিছোঁ ইলেকশ্যনত গতিকে ইছ্যুটো যিমান আমি কৰিব পাৰিম ইমান আমাৰ মানুহবোৰে আমাক ভাল পাব আমাক ভোট বেংকটো ঠিক থাকিব গতিকে মই ভাবোঁ এইটো পিয়ৰলি এটা ডিজাইনৰ ভিত্তিত কৈছে এইটো আইন যিটো আছে আজি এজন এম পি তেওঁৰ ল মেকাৰৰ মাজত এজন ওৱান অফ দ্য ল' মেকাৰ আছে এজন এম পি আৰু এজন এম পি যিটো ষ্টেটমেণ্ট দিব তেওঁক ষ্টেটমেণ্টটো এটা ৰেচপনচিবল ষ্টেটমেণ্ট দায়িত্বশীল এটা ষ্টেটমেণ্ট দিব লাগে মই ভাবোঁ তেওঁ মানে দায়িত্বশীল কোনো বক্তব্য নহয় এটা ইৰেচপনচিবল ষ্টেটমেণ্ট বিদেশী বহিষ্কাৰ কৰিবলৈ প্ৰথমে চিনাক্ত কৰিব লাগিব বুলি আঙুলিয়াই দি নেতাজনে কয় মই দেখিছোঁ ঠেক ষ্টেটমেণ্ট আৰু বিজেপিৰ প্ৰেছিডেণ্টৰ ষ্টেটমেণ্ট বহুত ডিফাৰেঞ্চ বিজেপিৰ প্ৰেছিডেণ্টে কৈছে চিনাক্তকণ কৰি বাংলাদেশী ভটাক ভেৰি গুড আমি চব একমত কোনো অসুবিধা নাই টুৱেণ্টি ফিফ বা ছেভেণ্টি ওৱান চবে মানি লৈছে এইটো এ জে পি বিজেপি গোটেই মাইনৰিটি যিমান সংগঠন বা ফ অ অল পলিটিকেল পাৰ্টি এইটো মানি লৈছে টুৱেণ্টি ফিফ্ট বা ছেভেণ্টি ওৱানৰ পিছত যাব লাগে ফাইন কেনেকৈ যাব লাগে তোমালোকে আগত যিবোৰ ৰাজনীতি কৰিছে কংগ্ৰেছে বিশ্বাস কৰে মই দেখিছোঁ এই ইছ্যুটো জীয়াই কাকে চেষ্টা কৰিছে তাৰপিছত আমি আশা কৰোঁ বিজেপি যিটো এটা ইছ্যু লৈ আহিছে তেওঁলোকে আইনটো যিমান সোনকালে পকা যায় ঠাইবোৰৰ সংখ্যা বাঢ়াই হওক যেনেকৈ হওক এই বাংলাদেশী আইনৰ মাধ্যমে তেওঁলোকে এই অসমখন বাংলাদেশ ফ্ৰী কৰক আমি চেষ্টা কৰিব এইটো মই আশা কৰোঁ তেওঁলোক কৰিব যে আইনৰ মাধ্যমে এইটো কৰিব লাগে আনহাতে এন আৰ চি উন্নতকৰণো খুবেই জৰুৰী বুলিও তেওঁ মন্তব্য কৰে লগতে তেওঁ বিদেশী বহিষ্কাৰৰ বাবে বাংলাদেশৰ লগত এখন চুক্তি কৰিবলৈ বিজেপি চৰকাৰক আহ্বান জনায় চৌধুৰীৰ মতে মই এইটো ক'ব বিচাৰিছোঁ আমি আশা কৰোঁ যে বিজেপি গভমেণ্টে যে বাংলাদেশৰ লগত ইমিডিয়েটলি যেতিয়া চুক্তি কৰি যে যিবোৰ বাংলাদেশ চিনাক্ত হৈ জুডিচিয়েল প্ৰচেছে এই মানুহবোৰ যাতে তেওঁলোকে লয় সেইটো এতিয়ালৈকে আমি বহুত চেষ্টা কৰিছোঁ যাৰ ফলত হৈছে কি এইটো এটা ইছ্যুটো এটা ফাষ্ট এটা সেইমত হৈ গৈছে ভিডিঅ' জাৰ্ণালিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী